Sir, Loratu. Ye naam tor? Biju Phukan, sir. Biju Phukan? Cinema korao niki? Hmm. Sorry, sir. Ki kortoy? Moi paper diu, sir. Hokar. Kazi ekhon kya lagise? Nai, sir. Moi paper di ahi thakute, hihote muk marpit korise, sir. Toy ekun okorake hihote tuk maribone? Hosa kotha ko. Hosa kotha koisu, sir. Murgat kono dukh nai, sir. Moi hihotok sinie na pao. Bo, ye hori. To juai na man. Nai juai dioksun. Ki lage o? Mobile to? Otoke phone ata koi mau di dim dioksun. To hosa ke pagolu lora? Bo bo, apne doai koi lehe kora. Important kotha ra sa patmo di dim dioksun. Dim, ki tu besi khomar pati bonu aribi poisa nai. Ha tu bo dioksun. Uff. মারপিট কিয় কৰিছিলি মইছৰ মারপিট কৰা লড়াই নহয় মই এজন সমাজ সচেতন যুৱক তথাক সমাজ সচেতন যুৱক ৰাস্তাই ঘাটে মারপিট কৰিবি আৰু এতিয়া সমাজ সচেতনতাৰ কথা কবা আহিছ ঐ এ লড়াটোৱে হোকাৰৰ কাম কৰে তই ইয়াক মারপিট কৰি কি সমাজ সচেতনতাৰ পৰিচয় দিলি কি ক্ষতি কৰিলে ইটোৰ মুখ ক্ষতি কৰা নাই সমাজৰ ক্ষতি কৰিছে পৰিবেশ নষ্ট কৰিছে ই আৰে কি পৰিবেশ নষ্ট কৰিছ পেপাৰ বিলালে কি পৰিবেশ নষ্ট হয় নেকি পেপাৰ বিলৰ নামতে ৰাখলিলা কৰি ভুৰিছ হেয়া ঐ খলে কাম রাখি কথা কবি আগরে তার লেগামদার ঠিক কৰক শুন স্যার আরে ই দেখো মুখে মুখে কথা কইছে ইয়ক সং বেটি সরি স্যার বসুন কি কইলে কি তেলেকে কইছে নেকি হ্যাঁ রঙা সুলে হন মুখে দেখো শুন গইছে গইছে মই দেখিছো রাস্তাত পাইছো কে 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 তা ন ন এ তেলি মই একো একো আনি রবসুন মই একুয়ে কোৱা না যি কৈছে সিয়ে কৈছে আৰু মই দেখিছো দেখিছো বাইকৰ লগত কৈছে কি কৈছে কোনে মই মই কৈছো মই হে তে ৰব চোকাব এতিয়া হে ৰহ ভগৱান শপত মই কেলে কম বা তই নিজে কচোন তাইক সুধিবি হে ৰব ন তই তাইক সুধিবি মই কৈছো নে নাই না শুন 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 মই ছটা বজালৈকে আছো তই টেনশ্যন ল'ব নালাগে মই আমাৰ ওচৰৰ পৰিৱেশটো ভাল কৰি ৰাখিবলৈ ইয়াক পিটিছো ছাৰ মানুহ পিটিলে পৰিৱেশ ভাল হৈ থাকে হয় ছাৰ ই ডেইলি যিবোৰ কৰ্ম কৰি থাকে নহয় ওচৰৰ ল'ৰা ছোৱালীবোৰ বেয়া হৈ যাব আৰে মই তেনেকুৱা কি কাম কৰিলো এতিয়া নজনা হলি ডেইলি তই অংকিতাৰ লগত চেনি খাই নাথাক ঐ যাতা কথা নকবি মুখ ভাঙি দিম লেংগুৱেজ ঠিক কৰ ছাৰ ই ডেইলি অংকিতা নামৰ ছোৱালী এজনীৰ লগত কথা পাতি থাকে আরে মানুহে মানুহৰ লগত কথা পাতিবই এটোনো কি ডাঙৰ কথা কথাই কথাই আছে নহয় বাইদেউ ছাৰ ই পেপাৰ দিয়া ছোৱালীৰে ছোৱালীজনী পতাইছে ইয়াৰ মতলব বেয়া আছে